কি হলো আপনার বিয়ার টাইমে পয়সা কেটে ছিল আর পয়সা কিমান পয়সা দিলে চাওক কথাটো এনেকুৱা কৰোণা ভাইৰাছে সৃষ্টি কৰা এই সংকটৰ কালত যোৱা 8 এপ্ৰিল 25 বহাগত কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ অনুমতি সাপেক্ষে মোৰ বিবাহৰ কেৱল মাংগলিক কাৰ্যখিনি সম্পাদন কৰোঁ আৰু কামৰূপ জিলা জিলা প্ৰশাসন তথা অসম আৰক্ষী সঞ্চালক ভাস্কৰ জ্যোতি মহন্তদেৱে ব্যক্তিগতভাৱে কামৰূপ গ্ৰাম্য জিলাৰ আৰক্ষী অধীক্ষক পাৰ্থ আৰতি মহন্তদেৱেও ব্যক্তিগতভাৱে আমাক যথেষ্ট সহায় সহযোগ আগবঢ়ালে আৰু সেই সহায় সহযোগৰ প্ৰতি আমি সদায় ঋণী হৈ থাকিম। সেই সহযোগতেই আমাৰ বিয়াৰ মাংগলিক কাৰ্যখিনি কৰিব পাৰিলোঁ আৰু আজি যদি পৰিস্থিতি সকলো সুকলমে থাকিলেহেঁতেন আজিৰ দিনটোত আমাৰ অভ্যৰ্থনা হ'লহেঁতেন। কিন্তু আমি পৰিয়ালৰ তৰফৰ পৰা এইটো সিদ্ধান্ত ল'লোঁ যিহেতু আমি অভ্যৰ্থনা কৰিব নোৱাৰিলোঁ, গতিকে এই কৰোণা ভাইৰাছে যি সংকট সৃষ্টি কৰিছে সেই সংকটৰ সময়ত আৰ্তনাদক কিছু যাতে আমি সকাহ দিব পাৰোঁ, সামান্য আমাৰ তৰফৰ পৰা সকাহ দিবলৈ আমি 50,000 টকা আমাৰ পৰিয়ালৰ তৰফৰ পৰা আমাৰ শিৱসাগৰ জিলা উপায়ুক্তৰ কোভিড-19 নিধিলৈ আগবঢ়ালোঁ। মোৰ নাম শুভাশিষ মহন্ত। বিয়া ক'ৰ পৰা পাতিছে? গুৱাহাটী। মই গুৱাহাটীৰ পৰা বিয়া পাতিছোঁ, গুৱাহাটীৰ চৰগাঁৱৰ পৰা। কইনাৰ নাম ৰুণ দেৱী শৰ্মা। আপুনি কি কৰে? মই অসম সচিবালয়ৰ বিধি বিভাগৰ মই মুখ্য ভাষা বিষয়া। ঘৰ? মোৰ ঘৰ শিৱসাগৰ, শিৱসাগৰ সেউজপুৰ।